ৰিঙৰ ল'ৰা ছোৱালী উঠিব নুঠিব, এই ল'ৰা ছোৱালীবিলাক উঠি আছে। চিৰিয়াখানা মেইন গেট তো লিখিছে, দেখিছে অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান, তো এইটো হৈছে মেইন গেট। এতিয়া আমি ইফালে ভিতৰত সোমাই যাম আৰু যেনেকৈ টিকেট চিকেট দিম আৰু ইয়াতে এণ্ট্ৰি চেণ্ট্ৰি কৰিম আৰু। এতিয়া আমি চিৰিয়াখানা মেইন গেট পালোঁ, এতিয়া লাহে লাহে ভিতৰত সোমাম আৰু। তো দেখিছে আজি বহুত মানুহ, এইবিলাক বহুত ভিৰ, একদম গাড়ী চাড়ী মটৰ পূৰা ফুল ভিৰ। তো এতিয়া আমি আৰু ভিতৰত সোমাইছোঁ লাহে লাহে। তো এইটো হৈছে চিৰিয়াখানা মেইন ভিউ পইণ্ট। এতিয়া আমি ইফালে যাম, ইফালে যাম, গোটেই চাদখন আছে, এতিয়া চাই থাকোঁ এতিয়া যাম। আৰু এইফালে আছে দুটা মাত্ৰ জিৰাফ, আৰু এইফালে আছে এইটো জেব্ৰা। আৰু দেখিছে এইফালে পাৰ উত্তৰে উঠি যোৱা ৰাস্তা, আৰু ইয়াতে বোলে বাক্সাক আছে। আমি এতিয়া এইফালে যাম আৰু চৰাই চাম, কিবা কিবি চাম। এইটো হ'ল পিঞ্জিৰা, এইফালে এইফালে গৈ আছোঁ আৰু। ক'ত যাবা, ক'ত চিৰিয়াখানা আছে নেকি? বাক্সা বাবাক আৰু এইফালে এই দুটা কিবা গৈ আছে। আৰু ইফালে এইকেইটা বস্তু আছে, কি কি আছে চাওক, মানে জিৰাফ আছে। এইফালে এতিয়া আমি যাম নাৱৰ ছুটি দিবা, আৰু এইফালে যিটো ৰাস্তা, তো এতিয়া এই ৰাস্তাটো একদম উঠি যাম। কিবা কাৰ ওলাব বুলি মানুহ গোন্ধ পাইছে, সি মালটো পোৱা নাই খাবা। কিন্তু এইবিলাক ভাল নহয় কি ধৰিছে, এইবিলাক ভাগি চাগি হৈছে অলপ জোৰকৈ মাথা মাৰিলে সি গোন্ধাই যাব। আৰু এতিয়া আমি বাক্সা চালে বৈদ্য হৈ লাগিল, বাক্সী মানে লেতেৰা গোন্ধ মানে এইটো বাক্সী চালোঁ। এতিয়া সিদিনা আমি যাইছোঁ, এইবিলাক সিদিনা আমি আমি যাইছোঁ। আৰু এতিয়া ভাল উঠো চব। আজি আমি আছোঁ চিৰিয়াখানা, তো আপোনালোকক মই চিৰিয়াখানা দেখুৱাই আছোঁ এ টু জেড। তো যিমান পাৰোঁ আপোনালোক ধুনীয়াকৈ দেখাব চেষ্টা কৰিম। এতিয়া বাক্সা আহিলোঁ, এতিয়া আমি যাম ভালো, ঠিক আছে। তো কলা ভালো চাম। তো ফাইনেলি আমি আহি আহি এতিয়া আধা চালোঁ, আৰু এতিয়া এইফালে আছে বাঘ, বাঘ ভালো, এইবিলাক আছে না তাতে। ক'ত যাবা, এতিয়া কি চাবা? আমি এইফালে কি চাবা? মই এতিয়া যি আছে তাকে চাব লাগিব, মোৰ ইচ্ছা মতে এতিয়া চাবা নোৱাৰো। বাঘ চাম এতিয়া। আৰু দেখিছে ভালুক, দেখিছে ভালুকটো ক'ত বহিছে ওপৰত, একদম গাছৰ ওপৰত একদম ধুনীয়াকৈ বহি বহি গৈছে। এইফালে আছে এইবিলাক মেকুৰী, আৰু এইফালে শ্বুটিং চলি আছে, ঠিক আছে। এতিয়া ভিডিঅ' ব্লগিঙৰ শ্বুটিং চলিছে এইফালে, আৰু এইফালে পিঞ্জা চিঞ্জা লগত দেখুৱাইছোঁ। আৰু এতিয়া মই আছোঁ চিৰিয়াখানা আছে আপোনালোক এ টু জেড দেখুৱাইছোঁ চিৰিজ। তো চাই থাকোঁ চিৰিয়াখানা, তো প্ৰতিটো ব্লগতে আপোনালোকক দেখুৱাব চেষ্টা কৰোঁ, ভাল পাওঁ, আশা কৰোঁ ভিডিঅ' চাই বহুত ভাল হ'ব। আৰু এইফালে মোৰ লগত আছে বৰষা, কি ক'বা, চাই কিনিব লাগিল, এইফালে মেডাম আহাৰে, কি ক'বা, বহুত কষ্ট হৈছে। চাবস্ক্ৰাইব কৰি দে না, ঠিক আছে, আগলৈ লৈ যাওঁ। এইফালে বহু মানুহ ভিৰ, একেবাৰে পূৰা ফুল মানুহ ভিৰ, সেইটো চাওঁ কি আছে। আৰু তাত লিখা কি আছে চাওক, ৰিঙৰ ল'ৰা ছোৱালী উঠিব নুঠিব, এই ল'ৰা ছোৱালীবিলাক উঠি আছে, কিয় এতিয়াবিলাক কি লিখা আছে, এইটো এইবিলাক কি কৰিব, অঁ সেইটো হ'লে এইটো গা ধুইছে কি। আৰু আমি এনেকৈ আহিছিলোঁ, কিন্তু চালোঁ যে এইফালে ধুনীয়া মানুহ ভিৰ, তো কিনো এইফালে আছে আজি চাওঁ অলপমান, পূৰা মানুহ চানুহ পূৰা ভিৰ হৈছে, কি আছে চাওঁ। ভৰিয়াল আছে কি, ভৰিয়াল কাছ, আৰু বাবা আমি চাই চাই এতিয়া আমাৰ যাবৰ কাৰণে সময় হৈ গ'ল। আৰু এতিয়া চাওক গোটেই যেতিয়া যোৱা ৰাস্তা, এতিয়া কি ধুনীয়া এটা ভিউ এটা আহিছে, গছডাল ভাঙি পৰিছিল, তাৰ ওপৰতে পূৰা একদম হেৰি গৈছে ৰাস্তা। তুমি বাচ্চা নেকি, পোৱালি নেকি নেকি? আৰু এইকেইটা যেতিয়া আহিলে আহা নাই
মানে এনেকৈ এতিয়া কৈ আছোঁ, চাই আছোঁ ওচৰে সিংহ, আমাৰ ইফালে দুটা সিংহটো চাই চাই আহি আছে। কেনে সিংহ চাই এক্সপ্ৰেশ্যন কেনেকুৱা কৈছে? মইতো ময়ো সিংহ চাই চাই গৈছে, সিংহ সিংহ চালোঁ আৰু আগত কি গৈছে চাম। ইয়াতে গৈ আছে আৰু আজি মানুহ বহুত, মানে সোমবাৰটো আজি, সেইকাৰণে মানুহ বহুত ফ্ৰী হৈছে। হাফবিলাক আছে বোলে, অজগৰ আছে, তো অজগৰ আছে চাবা না, এনাকাউণ্টে চাবা। আজি তোমাৰ ছাবস্ক্রাইবাৰবিলাকে মোক ছাবস্ক্রাইব কৰ। তোমাৰ চেনেলৰ নাম কৈ দিবা। মোৰ নামটো, এই চেনেলৰ নামটো হিমাদ্ৰী অফিচিয়েল। এইফালে আছে বগা বাঘ, ঠিক আছে, এইফালে আছে ৰয়েল বেংগল টাইগাৰ, তো এইফালে আছে। তো আমি এতিয়া চাম, আপোনালোকক দেখুৱাম।